नमस्कार बंधु अकल एम जि चेनेल स्वागत जीतु रंगाली विहु सकुके एम जि चेनेल तरफों पर रंगाली विहु शुभेच्छा थकिल घर थक सुरक्षित थक यार जीतु आम विहु पातीबा ना सबबे जनप्रिय शिल्पी आम चेनेल लो आज गीताल सहित किसु कथ पाँ किसुगीत शुन नमस्कार एम जि चेनेल आपनक स्वागत रंगाली विहुर उलभ तथा অসমীয়া নববৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছো। লকডাউনৰ সময়ত আপুনি কেনেদৰে পাৰ কৰিছে দিনবোৰ? কিহত ব্যস্ত? লকডাউনৰ সময়ত আচলতে ঘৰতে আছো আৰু ঘৰৰ কাম বন দৈনন্দিন জীৱনৰ যিখিনি কাম সেইখিনি কৰি আছো আৰু গান প্ৰেক্টিচ কৰিছো, গান গাইছো, ভাল কিতাপ পঢ়িছো, টিভি চাইছো, বিহু নাচিছো, সেইবোৰে কৰি দিনবোৰ কটাইছো। আপোনাৰ জন্মস্থান কোন জেগাত? যিহেতু আপোনালোকে নিশ্চয় শুনিছে মই তেজপুৰৰ জীয়ৰী, গতিকে মোৰ জন্মস্থান হৈছে তেজপুৰৰ হলেশ্বৰ বৰপুখুৰী পাৰত, তাতে জন্ম মোৰ। আপোনাৰ প্ৰিয় ৰং? আচলতে মোৰ প্ৰিয় ৰং বুলি ক'বলৈ গ'লে মই বহুতকেইটা ৰঙেই ভাল পাওঁ, তাৰ ভিতৰত মই পিংক বেছিকৈ পিন্ধোঁ। আপোনাৰ প্ৰিয় খাদ্য? মোৰ প্ৰিয় খাদ্য আচলতে থলুৱা অসমীয়া খাদ্যবোৰ বিৰাট ভাল লাগে, তাৰ ভিতৰত মই ছাগলী মাংস বেছিকৈ ভাল পাওঁ। আপোনাৰ অভিৰুচি? মোৰ আচলতে অভিৰুচি হৈছে মই গান গাই যিহেতু ভাল পাওঁ, নাচি ভাল পাওঁ, এক্টিং কৰি ভাল পাওঁ, তিনিটাই ভাল পাওঁ মোৰ এটা প্ৰিয়। আপোনাৰ জীৱনৰ স্মৰণীয় ঘটনা অলপ ক'লে দৰ্শকে ভাল পাব। স্মৰণীয় ঘটনা তেনেকুৱা মোৰ বহুতখিনি আছে, কাৰণ প্ৰতিখন মঞ্চত এটা নহয় এটা কিবা থাকেই মোৰ, আৰু কাৰণ মই খুব ফ্ৰী ফ্ৰেংলি কথাবোৰ কৈ পাওঁ। গতিকে এটা ঘটনা মনত আছে, মই শিৱসাগৰৰ ফালে প্ৰগ্ৰেম এখন অনুষ্ঠান কৰিব যাওঁতে বহুত বতাহ ধুমুহা আহিছিলে, মানে ফিল্ডত পানী হৈ গৈছিলে আৰু কমিটিয়ে বাৰে বাৰে কৈ আছে যে বাইদেউ সোনকালে আহক সোনকালে আহক। গৈ পালোঁ ফিল্ডত ভাংঘাটিক একাঠো একাঠো পানী। এতিয়া মই কিন্তু ৰাইজ ভগা নাই, ৰাইজ বহুত আছে, বহুত ডাঙৰ মানে ফিল্ড আছিলে, বহুতখিনি ৰাইজ তেনেকেই পানী একাঠো পানীতে আছিলে আৰু মই সেই বোকা পানী মেখেলা কুচাই মই ডাইৰেক্ট ষ্টেজত উঠিছোগৈ। তেতিয়া মেখেলা দাঙি ষ্টেজত উঠি গ'লোঁ আৰু ৰাইজে দেখি বিৰাট হাঁহিলে আৰু মই হাঁহি তেনেকৈ চেণ্ডেল টেণ্ডেল নোহোৱাকৈ গোটেই অনুষ্ঠানটো মই ৰাতিটো তেনেকেই অনুষ্ঠান কৰিলোঁ। যিহেতু আমি এইবাৰ বিহু পাতিব পৰা নাই, এজন অসমীয়া হিচাপে আপুনি কি ক'ব? এজন অসমীয়া হিচাপে দুখ লাগিছে, কাৰণ বিহুটো আমি যেনেকৈ পালিব লাগিছিলে নোৱাৰিলোঁ। চাগে সকলোৰে জীৱনৰ প্ৰথম এইটো অভিজ্ঞতা যে বিহুটো আমি এনেকৈ পালিব লগা হৈছে, কিন্তু জীৱনটো আগত, গতিকে জীৱনটো থাকিলেহে আমি সকলো ধৰণৰ কাম কাজ বা যিকোনো বিহু বা আমি অনুষ্ঠান কৰিব পাৰিম। গতিকে প্ৰথমে জীৱনটো আমাৰ দৰকাৰ, জীৱনটো থাকিলে সকলো ধৰণৰ কাম কৰিব পাৰিম। ছ'চিয়েল ডিষ্টেন্সিঙৰ বিষয়ে কিবা ক'ব? আচলতে এইটো কথা ছ'চিয়েল ডিষ্টেন্স মানাটো আচলতে এইটো নিজৰ লগত কথা, কাৰণ সকলোৱে নিজৰ জীৱনটো ভাল পায়। যিহেতু এইটো মানাটো মই ক'বলগীয়া কথা নহয়, আচলতে সকলোৱে জানে আৰু সকলোৱে মানি চলাটো দৰকাৰ। যিহেতু এবাৰ বিহু অনুষ্ঠান নহয়, গতিকে আপোনাৰ জনপ্ৰিয় গীত এটা আমাৰ দৰ্শকক অলপ শুনাব বুলি আশা কৰিলোঁ। যিহেতু অনুষ্ঠান নহ'ব বুলি সকলোৱে গমেই পাইছে, আমি যিমান পাৰিছোঁ মোৰ ফেচবুক লাইভৰ পৰাই বা হওক যেনেকৈ ধৰণৰ হওক ৰাইজক অকণমান আমোদ দিবলৈ চেষ্টা কৰিয়ে আছোঁ। গতিকে মই ঠিক আছে অকণমান মোৰ নিজৰ এটি গীতকে শুনাই দিছোঁ। দেখি ভালে লগা কোকল খামুসিয়া জানোই জেন বানর জিয়রি মই রাজকুয়রি জেন বানর জিয়রি মই রাজকুয়রি অমাই তেজ পুরর জিয়রি গীতালি। পুরোনা বিহু গীত আপনার কিবা মনত আছে নেকি? অলপ গাই দিলে ভাল পাবো দর্শকে। পুৰণি বিহু আচলতে মই গোৱা, আমি যিহেতু জেং বিহু সকলোৱে জানে, মই অকণমান তাকে গুণগুণাই দিছোঁ। মই যিহেতু মই আৰু এজনী বায়ে গাইছিলে কলিয়া কচু বুলি, সেই গীতটো অকণমান শুনাই দিছোঁ। হৈ নামৰে কঠিয়া হৈ ব্ৰহ্মাই সৰজা হৈ ঈশ্বৰে সৰজা হৈ নাম হৈ বেয়া নাম ওলালে ঐ খমি বসদয়ে
হে নামকে হে গাও হে কলিয়া কসুরে শিয়ানু সমনি ঐ শিয়ানু সমনি ঐ কলিয়া কসুরে শিয়া জিয়াই থাকু মানে ওই নিজরে নুতিরুত ওই নিজরে নুতিরুত ওই বিহু লয়ুলিয়া দিয়া তুরা বতিয়া বিহু আহে যেতিয়া হে নাহর ফুলে তেতিয়া ও তগর ফুলে যেতিয়া ও পখিলা হই উড়িবর পখিলা হই উড়িবর মন। বিহু প্রোগ্রাম করে থাকুতে আপোনাৰ কিবা ফানি মোমেন্ট আছে নেকি? ধেমেলীয়া মুহূৰ্ত বহুত আছে, মই আগতেও কৈছোঁ। গতিকে আৰু এটি ধেমেলীয়া ধেমেলীয়া নহয়, আচলতে মোৰ খং উঠিছিলে। খং উঠি ষ্টেজৰ পৰা একদম গৈ কাৰোবাক মাৰিবলৈ গৈছিলোঁ, সেইটো ৰেকৰ্ড আছে। গতিকে সকলোৱে মোক অলপ দন্দুৰি বুলিও জানে, গতিকে মুখখন বৰ চোকা বুলিও জানে। গতিকে কিবাকিবি কৈ আছিলে, মই বহুত টাইম শুনি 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 মোৰ নোৱাৰিলোঁগৈ, সহ্য কৰিব নোৱাৰি মেখেলাখন দাঙিয়ে গুচিয়ে গ'লোগৈ। আৰু সকলোৱে তাৰমানে সেইটো লৈ পেলাই বিৰাট মানে ধেমালি কৰি থাকে আৰু, যে তই এনেকৈও বোলে গান গাবলৈ গৈ এনেকুৱাও কৰ তই। গতিকে সেনেকুৱা ধৰণৰ বহুত কিবাকিবি আছে। ৰাইজ সজাগ হোৱাৰ বাবে আপোনাৰ কিবা বাৰ্তা? ৰাইজক আচলতে এটাই আহ্বান, যিহেতু লকডাউন সকলোৱে মানি চলক আৰু যিমান পাৰে চাফ চিকুণতা বজাই ৰাখক, ডিষ্টেন্স মেইনটেইন কৰি ৰাখক। আমাৰ নিজৰ কাৰণে ভাল, দেশৰ কাৰণে ভাল, সকলোৰে কাৰণে ভাল। গতিকে যিখিনি চৰকাৰে নিৰ্দেশ দিছে, গতিকে আমি সকলোৱে মানি চলাটো ভাল। শেষত অসমবাসীক কি ক'ব? শেষত সকলোলৈ এটাই আহ্বান, সকলো ভালে থাকক, সুস্থ হৈ থাকক, আৰু যি আমাৰ এই মহামাৰী সোনকালে আঁতৰ হওক আৰু আমি আগৰ ধৰণেই দিনবোৰ যেন উদযাপন কৰিব পাৰোঁ, তাৰে কামনা কৰিছোঁ। আৰু মোৰ ফালৰ পৰা এটাই আহ্বান যে সকলোৱে লকডাউন মানি চলক। গতিকে যিমান সোনকালে আমি এই মহামাৰীৰ পৰা মুক্ত হ'ম, আমাৰ নিজৰ জীৱনবোৰ ভাল হৈ উঠিব। আপোনাক এনজিপি চেনেলৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। অনাগত দিনত আপুনি আৰু আগুৱাই যাওক আৰু আমি পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আৰু। ধন্যবাদ মোক এইখিনি আচলতে মোৰ মনৰ কথাবোৰ আপোনালোকে অকণমান সুবিধা দিয়াৰ কাৰণে। মই এম জি বি চেনেলক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ বহুত স্মৃতি আপোনালোকে আকৌ মনত পেলাই দিলে, গতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰিয় দৰ্শকসকল, এয়া আছিলে জনপ্ৰিয় কণ্ঠশিল্পী গীতালী। আমি প্ৰত্যেকদিনাই জনপ্ৰিয় কণ্ঠশিল্পীক আমাৰ ইয়াত লৈ আহিম, গতিকে আমাৰ চেনেলটো চাই থাকিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আইকন বেলটো দবাব। আজিলৈ এৰু, ঘৰত থাকক, সুৰক্ষিত থাকক, ধন্যবাদ।